যিকোনো এটা বিষয় যদি আপুনি এবাৰ পঢ়াৰ লগে লগে আপোনাৰ মনত ৰয় তেতিয়া কেনেকুৱা লাগিব বাৰু? নিশ্চয় ভাল লাগিব। আপুনি তেতিয়া দুগুণ উৎসাহেৰে পঢ়িবলৈ সাহস পাব। কিন্তু বারে বারে পড়ার পিছতো, একেরাহে পড়ি থাকার পিছতো, সদায় মুখস্থ করার পিছতো, যেতিয়া কোনো একটা বিষয় মনত নরয়, পড়ার আধা ঘন্টার পিছতে পাহরি যায়, তেতিয়া নিজের উপরতে প্রচন্ড খং উঠে, উৎসাহ হেরায় যায়, পড়িবলৈ মন নোযোৱা হয়, এইটোই স্বাভাবিক। ইমানকৈ পড়ার পিছতো যদি মনতেই নরয়, তেন্তে পড়ি কি লাভ? যদি আপোনাৰো এনেকুৱা হয়, তেন্তে আজি আপুনি এটা সঠিক ভিডিও চাবলৈ আৰম্ভ কৰিছে। ইউটিউব বা ইণ্টাৰনেটৰ পৃথিৱীত আপুনি এনেকুৱা বহু ভিডিঅ' বা টোকা পাব, য'ত আপোনাক হয়তো কোৱা হ'ব স্মৃতিশক্তি বঢ়াবলৈ এইটো খাওক, সেইটো খাওক, ইমান সময়ত শুৱক, ইমান সময়ত উঠক, পঢ়া মনত ৰাখিবলৈ এইটো কৰক, সেইটো কৰক, এনে অজস্ৰ ভিডিঅ' আপুনি সকলোতে পাই যাব। কিন্তু আজিৰ এই ভিডিঅ'টোত আপোনাক আমি এনেকুৱা দুটা সকলোতকৈ ডাঙৰ কাৰণ ক'বলৈ গৈ আছোঁ, যাৰ কাৰণে আপুনি বাৰে বাৰে পঢ়াৰ পিছতো মনত ৰাখিব পৰা নাই। ভিডিঅ'টোত কোৱাৰ দৰে যদি আপুনি সেই কাৰণ দুটা ভালদৰে বুজি উঠে আৰু তাৰ ওপৰত ভিত্তি কৰি যদি আপুনি পঢ়াত কিছুমান পদ্ধতিৰ সালসলনি কৰি লয়, তেন্তে নিশ্চিতভাৱে আপুনি যি পঢ়ে সেয়া আগৰ তুলনাত বহু বেছি মনত ৰ'ব। যিটো আপোনাৰ মনত ৰ'ব সেই কথা আপোনাৰ গোটেই জীৱন মনত থাকিব। সেই কাৰণ দুটা জনাৰ পূৰ্বে আপোনাক এটা প্ৰশ্ন কৰিব খুজিছোঁ। যেতিয়া আপুনি কোনো এখন ভাল চিনেমা চায়, তেতিয়া সেই চিনেমাখনৰ কাহিনী আপোনাৰ সদায় মনত থাকে। যেতিয়া আপুনি দেখিবলৈ বহুত ধুনীয়া কাৰোবাক লগ পায়, মাত্ৰ কেইছেকেণ্ডমানৰ পিছতে সেইজনে আপোনাৰ মনৰ মাজত ঠাই লৈ লয়। আৰু এটা উদাহৰণ আপোনাক দিছোঁ। ধৰি লওক কোনোবা এখন মিটিঙত, কোনো এখন বিয়া বা পাৰ্টিত এজন বহুত সফল আৰু প্ৰতিষ্ঠিত লোকৰ সৈতে আপোনাৰ সাক্ষাৎ হ'ল আৰু তেওঁৰ সৈতে আপুনি এখন চেলফি তুলিলে। আপুনি সেই মুহূৰ্তটোৰ কথাও জীৱনত পাহৰিব নোৱাৰে। তাৰ মানে এইটোৱেই বুজক যে আপোনাৰ মগজুৱে বা আপোনাৰ মনটোৱে আপোনাৰ লগত অন্যায় কৰিছে, আপোনাক ঠগিছে। যিটো আপুনি মনত ৰাখিবলৈ কৈ আছে সেইটো বাৰে বাৰে পাহৰাই পেলাইছে আৰু যিটো মন মগজুৰ পচন্দ হৈছে সেইটো ভিতৰত সুমুৱাই লৈ ফুৰিছে। কি বুজাব বিচাৰিছোঁ বুজি পাইছেনে? গতিকে ভাবক, মন মগজুৰ এই শক্তি যদি আপোনাৰ জীৱনৰ সকলো ক্ষেত্ৰতে আপুনি খটুৱাব জানে, যদি এবাৰ কিবা এটা বিষয় পঢ়ে, যিকোনো বিষয়ৰ যিকোনো এটা টপিক যদি পঢ়ে আৰু আপুনি পঢ়া সেই সকলোবোৰ যদি আপোনাৰ জীৱনৰ কাৰণে মনত ৰৈ যায়, তেন্তে আপোনাৰ জীৱনে কেনে গতি ল'ব? এবাৰ কল্পনা কৰক। আপোনাক যিটো উদাহৰণ দিলোঁ তাৰ পৰা এটা কথা স্পষ্ট হৈছে, যিটো আমাৰ ভাল লাগে, যিটো আমাৰ মন মগজুৱে মানি লয় যে এইটো ভাল লাগে, এইটো বিশেষ, ইয়াত আনন্দ আছে, সেই বস্তুটো আমাৰ জীৱনৰ কাৰণে মনত থাকি যায়। অৰ্থাৎ মূল কথাটো হৈছে ইণ্টাৰেষ্ট বা আগ্ৰহ। যিটো কামত আমাৰ আগ্ৰহ থাকে সেইটোৱে এক ছেকেণ্ডতে আমাৰ মনৰ মাজত ঠাই লয়, সোনকালে সেই কামটো বা বিষয়টো স্থায়ীভাৱে আমাৰ মন মগজুত সোমাই পৰে। গতিকে প্ৰথম কথাটো হৈছে ইণ্টাৰেষ্ট বা আগ্ৰহ। যদি আপুনি কিবা এটা বিষয় পঢ়ি আছে যিটো বিষয়ত আপোনাৰ কোনো আগ্ৰহ নাই, জোৰ জবৰদস্তি কৰি পঢ়ি আছে কাৰণ ঘৰৰ মানুহে পঢ়িবলৈ কৈছে, ক্লাছত ছাৰৰ গালি খাব লাগিব, তেন্তে আপুনি এশবাৰ হাজাৰবাৰ পঢ়ক, আপোনাৰ যে মনত ৰ'ব তাৰ কোনো নিশ্চয়তা নাই। যদি আপোনাক কোনোবা এজনী ছোৱালীয়ে তেওঁৰ ফোন নম্বৰটো দিয়ে, তেন্তে সেইটো আপোনাৰ তৎক্ষণাত মনত থাকি যাব। হাতত মোবাইল ফোন, পেন কাগজ নাথাকিলেও, নোট কৰি নাৰাখিলেও আপোনাৰ মনত ৰৈ যাব। এইটো মাত্ৰ আপোনাক এটা উদাহৰণহে দিছোঁ, কথাটো কেৱল ল'ৰাসকলক উদ্দেশ্য কৰিয়েই কোৱা নাই, ছোৱালীবোৰৰো বহু কথাই মনত থাকে। কোনো এখন বিয়াত কোনোবাই যদি তেওঁৰ হেয়াৰ ষ্টাইলক প্ৰশংসা কৰে, তেওঁৰ ড্ৰেছটোক সকলোৰে সন্মুখত যদি কোনোবাই প্ৰশংসা কৰে, সেই কথা তেওঁৰ দীৰ্ঘ সময়ৰ বাবে মনত থাকি যায়। কিয়নো প্ৰতিজন মানুহে প্ৰশংসা কৰিলে ভাল পায়। ল'ৰা বা ছোৱালী কোনেও এই কথাটোত যাতে আমাক ভুল নুবুজে, এই উদাহৰণ দুটা এইকাৰণেই দিছোঁ যাতে আমি বুজাব বিচৰা কথাটোৰ অৰ্থ আপুনি সহজতে বুজিব পাৰে। মানে মন মগজুৰ যিটো বস্তুৰ ওপৰত ইণ্টাৰেষ্ট থাকে আৰু যিটো ভাল লাগে সেই বস্তুটো খুব সোনকালে মনত ৰাখে। কিতাপৰ কথা মনত নথকাৰ এইটোৱেই প্ৰথম কাৰণ। প্ৰথম কাৰণটো নিশ্চয় আপুনি এতিয়া বুজি পালে যে পঢ়াত আগ্ৰহ বঢ়াব লাগিব, ইণ্টাৰেষ্ট বাঢ়িবই লাগিব, তেতিয়াহে মনত ৰ'ব। কিন্তু এতিয়া প্ৰশ্নটো হ'ল ইণ্টাৰেষ্ট বা আগ্ৰহ কেনেকৈ বঢ়াব, পঢ়াত মন কেনেকৈ বঢ়াব? চাওক, যিদিনা আপুনি নিজৰ জীৱনৰ এটা লক্ষ্য নিৰ্ণয় কৰিব, লক্ষ্য নিৰ্ধাৰণ কৰিব, এটা উদ্দেশ্য আগত ৰাখি আপুনি আগবাঢ়িব, তেতিয়া সেই লক্ষ্য বা উদ্দেশ্যত উপনীত হ'বলৈ আপোনাৰ মনৰ মাজত আগ্ৰহ বাঢ়ি যাব। পঢ়াত আগ্ৰহ নথকাৰ এইটোৱেই এটা ডাঙৰ কাৰণ যে আমাৰ কোনো নিৰ্দিষ্ট লক্ষ্য উদ্দেশ্য নাথাকে। সময়ে সময়ে আমাৰ লক্ষ্য উদ্দেশ্য সলনি হৈ হৈ গৈ থাকে। নিৰ্দিষ্ট লক্ষ্য বা উদ্দেশ্য থাকিব লাগিব, মই এইটো কৰিম, এইটো পাবলৈ মই এই মুহূৰ্তৰ পৰা এইখিনি কৰিম, এই বুলি পণ ল'ব লাগিব। নিজৰ জীৱনত এবাৰ সিদ্ধান্ত লৈ লওক
যে মই পঢ়ি এইটো কাম কৰিম বা এই সপোনটো পূৰণ কৰিব লাগিব আৰু যদি এবাৰ সিদ্ধান্ত লৈ লয় তেন্তে পুনৰ সেই সিদ্ধান্ত কেতিয়াও সলনি নকৰিব যেতিয়াই পঢ়িবলৈ বহিব সেই লক্ষ্য আপোনাৰ সেই সপোন আপোনাৰ মনৰ মাজত থাকিব লাগিব তাৰপিছত নিশ্চিতভাৱে আপোনাৰ পঢ়িলে মনত ৰবই পঢ়া মনত ৰখাৰ প্ৰথমটো শক্তিশালী উপায় হৈ গ'ল আগ্ৰহ এবাৰ আহিছো দ্বিতীয় কথাটোলৈ দ্বিতীয় কথাটো হৈছে দৃশ্য বা ভিজুৱেলছ অৰ্থাৎ যিটো বস্তু আমি দৃশ্যসহ আমাৰ সন্মুখত দেখা পাওঁ সেইটো আমাৰ সহজতে মন মগজুৱে ধৰি ৰাখিব পাৰে ধৰি লওক কিবা এটা ভয়ানক কাণ্ড আপুনি নিজ চকুৰে দেখা পালে বহু সময়ত দেখা যায় এনেকুৱা ঘটনা দেখাৰ পিছত বহু মানুহৰ মনত ই প্ৰভাৱ পেলায় ভয় সোমাই যায় মনত আৰু সেই ভয়ৰ পৰা বহুতেই নিজকে বহুদিনলৈকে বাহিৰ কৰিব নোৱাৰে সপোনতো সেই ভয়ানক দৃশ্যটোৱেই তেওঁলোকে দেখা পায় গতিকে যেতিয়া আপুনি পঢ়িবলৈ বহিব যিটো বিষয় পঢ়ে সেই বিষয়টোৰ এটা চিন মনত ক্ৰিয়েট কৰি লওক এটা কাহিনীৰ দৰে বিষয়টো মনত ভৰাই লওক যদি কিবা পঢ়ি আছে ধৰি ল'ব যে আপোনাৰ সন্মুখত সেইখন এখন ছবিহে চলি আছে সেই ছবিখনত কি কি কেৰেক্টাৰ আছে সেইবোৰৰ নাম জানি ল'ব কোনে কি ৰোল প্লে কৰিছিল সেই কথাবোৰ এখন চিনেমাৰ দৰে মনত ভাবি লওক কি বুজাব বিচাৰিছোঁ আপুনি নিশ্চয় বুজি পাইছে ভিডিঅ'টোত আপোনাক দুটা গুৰুত্বপূৰ্ণ কথা আমি ক'লোঁ প্ৰথমটো হৈছে ইণ্টাৰেষ্ট বা আগ্ৰহ দ্বিতীয়টো হৈছে দৃশ্য বা ভিজুৱেলছ যদি এই দুটা কথা আপুনি বুজি পাইছে তেন্তে নিশ্চিতভাৱে আপুনি যি পঢ়ে সেয়া প্ৰতি মুহূৰ্ততে আপোনাৰ মনত থাকিব যিকোনো বিষয় পঢ়িলে আপোনাৰ খুব সহজতে মনত ৰৈ যাব শেষত সেই সকলো শিক্ষাৰ্থীক আমাৰ ফালৰ পৰা অনেক শুভেচ্ছা যাচিলোঁ যিসকলে আমাৰ ৰাজ্য বা দেশতেই নহয় সমগ্ৰ বিশ্বত নিজৰ নাম জিলিকাই তুলিবলৈ অহৰ্নিশে চেষ্টা কৰি আছে